মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। ঘটনা সংঘটিত হৈছে অবয়াপুৰীত। অবয়াপুৰীত মহিলাক অপমান কৰা বা মহিলাৰ সৈতে এক ভয়ানক কাম কৰিবলৈ খোজা এগৰাকী ব্যক্তিৰ সৈতে হৈছে ভয়ানক ঘটনা। এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে, কিয়নো এগৰাকী মহিলাই এগৰাকী ব্যক্তিৰ বিশেষ অংগ কাটি দিছে। এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে এগৰাকী মহিলাক অপমান কৰা বা এগৰাকী মহিলাক অশালীন কাম কৰিবলৈ চেষ্টা কৰা বা বেয়া কাম কৰিবলৈ চেষ্টা কৰা এগৰাকী মহিলাই এতিয়া একশ্যন ৰূপ লৈছে। পুৰুষগৰাকীক শৰীৰৰ এটা অংগ ইতিমধ্যেই কাটি দিছে সেই মহিলাগৰাকীয়ে। এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া অভয়াপুৰীৰ পৰা আহিছে সেই খবৰ। অভয়াপুৰীত সংঘটিত হৈছে এটা ভয়ানক ঘটনা। মহিলাক বেয়া কাম কৰিবলৈ যোৱা লম্পটৰ বিশেষ অংগ ছেদ কৰিলে মহিলাই। অভয়াপুৰীত সংঘটিত হৈছে এই ভয়ানক ঘটনা। লম্পটৰ অংগ ছেদৰ পিছতেই এতিয়া থানাত উপস্থিত হ'ল মহিলাগৰাকী। আমবাৰী এলেকাত সংঘটিত হৈছে এই ভয়ানক ঘটনা। মহিলাগৰাকীৰ আক্ৰমণত আহত হৈছে লম্পট মইনুদ্দিন। সংকটজনক অৱস্থাত বঙাইগাঁৱৰ ব্যক্তিগত খণ্ডৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে পুৰুষগৰাকীক। বৰ্তমান মহিলাগৰাকী অভয়াপুৰী আৰক্ষীৰ জিম্মাত আছে বুলি জানিব পৰা গৈছে। জনাই গৈছোঁ এই মুহূৰ্তৰ সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো মহিলাগৰাকীৰ সৈতে বেয়া কাম কৰিবলৈ যোৱা এটা লম্পটৰ ভয়ানক দশা হৈছে, ভয়ংকৰ ঘটনা সংঘটিত হৈছে, কিয়নো সেই লম্পটটোৰ শৰীৰৰ বিশেষ অংগ এতিয়া ছেদ কৰিছে এগৰাকী মহিলাই। আৰু সেইগৰাকী মহিলাই ইতিমধ্যেই আৰক্ষীৰ জিম্মাত আছে। অভয়াপুৰী আৰক্ষীয়ে ইতিমধ্যেই অভিযান আৰম্ভ কৰিছে মহিলাৰ সৈতে বেয়া কাম কৰিবলৈ যোৱা লম্পটৰ এই দশা, কিয়নো এতিয়া লম্পটগৰাকী ভয়ানক পৰিস্থিতিৰ সন্মুখীন হৈছে। আমবাৰী এলেকাত সংঘটিত হৈছে এই ঘটনা। লম্পটৰ বিশেষ অংগ ছেদ কৰিলে এতিয়া মহিলাগৰাকী। লম্পটটোৰ নাম মইনুদ্দিন বুলি জানিব পৰা গৈছে। আহত অৱস্থাত এতিয়া বঙাইগাঁও ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে। জনাই গৈছোঁ এই খবৰ আৰু এই দৃশ্যাংশ দেখি আছে এনেধৰণৰ এই ঘৰটোত অকলশৰীয়া এগৰাকী মহিলাৰ সৈতে বেয়া কাম কৰিবলৈ গৈছিল এটা লম্পটে, আৰু তেতিয়াই সেই লম্পটটোৰ এই দশা দেখিবলৈ পোৱা গৈছে। মহিলাগৰাকী অতি সাহসেৰে লম্পটটোৰ শৰীৰৰ অংগ ছেদ কৰে আৰু তাৰ পাছত এতিয়া আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। এই দৃশ্যাংশ এই মুহূৰ্তৰ বিগ ব্ৰেকিং আপডেট আপোনালোকে দেখিবলৈ পাইছে, মহিলাৰ সৈতে বেয়া কাম কৰিবলৈ যোৱা লম্পটৰ এই ভয়ানক দশা। মহিলাগৰাকীৰ আক্ৰমণত এতিয়া আহত হৈছে মইনুদ্দিন। মইনুদ্দিনক এতিয়া বঙাইগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে। মইনুদ্দিন ৰাতি 12:30 আমাৰ বেটাৰপুৰ ঘৰে সোমায়। সোমোৱাৰ পিছত ই দাউদী গুপ্তা ৰংগদাক সদ্যা কাটি দিয়ে। এতিয়া এখন বৰ্তমান চিভিলত আছে মইনুদ্দিন। মইনুদ্দিন ৰাতি এতিয়া প্ৰশাসনৰ মানুহ যি আৰক্ষী প্ৰশাসনৰ মানুহ আহিছে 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 তদন্ত কৰি আছে। তদন্ত কৰি আছে। ৰাতি আনুমানিক 12:30 বজাত মইনুদ্দিন নামৰ মানুহটা মফিজুদ্দিনৰ বোৱাৰী ঘৰত সোমাইছিল। বোৱাৰীটাই বোলে তাৰ গুপ্তাংগটো কাটি পেলাইছে। তাৰপিছত আমি শুনামতে ল'ৰাটাক হস্পিটেলত লৈ গৈছে, বঙাইগাঁও হস্পিটেলত লৈ গৈছে। এইখিনি জানো আৰু। ঠাইডোখৰৰ নাম কি? আমবাৰী। আমবাৰী অভয়াপুৰী আমবাৰী অভয়াপুৰী আমবাৰী।